Kaziranga, kok kok selfie mara. Kaziranga, kok kok selfie mara. Kaziranga, mono moha hai. Moro moro bhai ti bhuti. Kaziranga tahi ba. Kaziranga tahi tumi. Hati piti tuti ba. Bag bhalu zi sutu horin dekha baba. Monuramare, uti jor kothapu, monote pore, sarukiya boyoko, hilur putasilu, sarukiya boyoko, hilur putasilu, keidin purinahe. Rungat, posis. জানুয়ারীত আহি জয়েন করলো আর যেটা মানে কাজিরঙার পরিবেশখিন দেখি প্রাকৃতিক যে আমেজ আর প্রাকৃতিক যে দৃশ্য সেই গোটেখিন দেখি টুরিস্টর বস্তুখিনিও দেখি পেলায় মই এই গানটো নিজে রচিছিল নিজে সুর দিছিল অকমান গাই শুনাই দিছো আপনার মোর নাম টঙ্কেশ্বর বড়ুয়া কাজিরঙা Kaziranga, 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 khot khot selfie mara. Kaziranga, Kaziranga, khot khot selfie mara. Kaziranga, mono moha thai. Moro mor bhai ti bhonti, Kaziranga tahi ba. কাজিরঙা তাহি তুমি হাতি পিঠিত উঠিবা বাঘ ভালুক জীব জন্তু হরিণ দেখা পাবা বাঘ ভালুক জীব জন্তু হরিণ দেখা পাবা খট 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 সেলফি মারিবা খট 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 সেলফি মারিবা খুবই ভাল পাইছিল ভূপেন হাজৰিকা মানে মই লগো পাইছিলোঁ 91 চনত তেখেতে মোক মাথাত হাত ফুৰাই কৈছিলে মই ট্ৰেইনিং চেণ্টাৰত লৈ পেলাই এটা গান গাইছিল বনাইছিলোঁ কৈছে তুমি পাৰিবা যোৱা তেনেকৈ ভূপেন হাজৰিকা মৰাৰ পিছতো মই ভূপেন দাৰ আকৌ বিচাৰি পেলাই তেখেতক বিচাৰি এটা গান গাইছিলোঁ নিজে বনাইছিলোঁ সেই গানটো ভূপেন দাক লৈ পেলাই গাইছিলোঁ যে আকৌ আহিব লাগে বুলি ঠিক তেনেকৈ মই বহুকেইটা গানেই বনাইছোঁ কিন্তু পুলিচৰ চাকৰি সময় নাপাওঁ তেনেকৈ ৰেকৰ্ডিং যে গৈ কৰিম তেনেকৈ সুবিধাখিনি নাই কোভিডৰ সময়তো মই যেতিয়া নিজামুদ্দিনক চবেই দুখী কৰিছিলে হিন্দু মুছলিমৰ মাজত এটা প্ৰভেদ আনি দিছিল তেতিয়া মই এটা ইমিডিয়েট গান বনাই তেনেকৈ ইউটিউবত এৰি দিছিলোঁ যে নিজামুদ্দিন দুখী নহয় বুলি তেনেকৈ সেই গানটো বনোৱাৰ পিছত ৰিপৰ্টাৰসকলে কৈছিল যে বহুত ভাল গান এটা বনাই দিছে মানুহখিনিয়ে বুজি পাইছে তেতিয়া সেই সময়ত এটা হিন্দু মুছলিমৰ মানে হেৰি এটাই আহিছিল মুছলিম মানুহক বাউণ্ডেৰীত সোমাব নিদিয়ে কোভিড আনিছে দিল্লীৰ পৰা নিজামে গতিকে সেই মন হেৰিখিনিক লৈ পেলাই মনৰ দূৰ আঁতৰাই মই তেনেকৈও এটা গান বনাইছিলোঁ তেনেকৈ বহুকেইটা গানেই বনাইছোঁ কিন্তু এই মোৰ হঠাৎ কাজিৰঙাত মোৰ 24 তাৰিখে আহি পেলাই মই জইন কৰিলোঁ ইয়াত কাজিৰঙাত আহি থাকোঁতে মই বুঢ়াপাহাৰ নামাৰ পিছতে মই ৰাস্তাটো মানে বগা দুডাল লাঁচ মাজেদি এডাল মানে দাগ দিয়া আছে ঠিক অকোৱা পকোৱা পথটো মই মানে কিবা গোৱলা সাপৰ দৰে দেখিলোঁ আৰু সন্ধ্যা দেখিলোঁ মানে জোনাকী পৰুৱাৰ নিচিনা গাড়ী চলি থাকে আৰু পথৰ দুয়ো কাষে দেখাত যেন একদম সেউজীয়া দলিচা এখন পাৰি থৈছে পিছত আকৌ মই গম পালোঁ যে ভূপেন হাজৰিকাৰ জিৰণি স্থানো ইয়াতে আছিলে আমাৰ থানাৰ ওচৰতে সেইখিনিক লৈ পেলাই মই হেৰি কৰিলোঁ আৰু সেইখিনিক লৈ মই সকলোকে এটা সকীয়াই দিছোঁ যে ইয়াত একচুৱেল আমাৰ মানুহখিনিক সজাগ হ'ব লাগিব আৰু চোৰাং চিকাৰীৰ হাতত নহ'লে ঘৰ জাৰণি ধ্বংস হ'ব সেই বস্তুখিনিক লৈ পেলাই মই সাৰমৰ্মখিনি লৈ পেলাই মই গান এটাত বনাইছিলোঁ নিজে সুৰ দিছিলোঁ সকলোৱে ভাল পাইছে আমাৰ ষ্টাফখিনিও ভাল পাইছে গতিকে গানটো ৰেকৰ্ডিং কৰিলে নিশ্চয় ভালেই হ'ব আশা কৰোঁ গতিকে মোৰ গান আপুনি প্ৰশ্ন কৰিছে যে গানটো গোৱাৰ পিছত আপোনাৰ কেনেকুৱা লাগে অকল এইটো গানেই নহয় বহুত মানুহ আছে নিচা আছে শ্বেক্সপিয়াৰেও কৈছিলে যে পুৰুষৰ নিচা থাকিবই লাগিব সেইজনহে পুৰুষ গতিকে শ্বেক্সপিয়াৰেও কৈছিলে গতিকে মই মোৰ এইটোৱে নিচা মোৰ গানৰ নিচা মই গান ভাল পাওঁ আৰু গানটো গোৱাৰ পিছত মই যিমান ব্যস্ততাৰ ভিতৰত থাকোঁ
গানটো গোৱাৰ পিছত মই মানে কিবা যেন এক বটল মদ খাই দিলোঁ তেনেকুৱা ভাৱ। মই কিন্তু ঈশ্বৰৰ কৃপাত মদ ভাং বিড়ি চিগাৰেট এইবিলাক একো খাই পোৱা নাই, জন্মৰ পৰা মুখতে দি পোৱা নাই যদিও প্ৰশাসনৰ মানুহ। কিন্তু মোৰ নিচা এইটোৱে, মই গানটো গাই দিয়াৰ পিছত মানে নিচা ফাটি যোৱাৰ নিচিনা হয়। তোমাৰ ফুল দেখিলে মন ৰামাৰে, অতীজৰ কথাবোৰ মনতে পৰে, চালুকীয়া বয়স দিলৈ ফুকাইছিলোঁ, চালুকীয়া বয়স দিলৈ ফুকাইছিলোঁ, সেইদিন ঘূৰি নাহে, সেইদিন ঘূৰি নাহে। বয়স মোৰ ফাটি গ'ল, চালো তোৰা হ'ল, বয়স মোৰ ফাটি গ'ল, চালো তোৰা হ'ল, চুলিবোৰ পকিব ধৰিলে, বয়স মোৰ ফাটি গ'ল, চালো তোৰা হ'ল, চুলিবোৰ পকিব ধৰিলে, দাকোনত চালেই মোৰ মন বেয়া লাগে, দাকোনত চালেই মোৰ মন বেয়া লাগে, অতীতৰ স্বাস্থ্য কি হ'ল, এই স্বাস্থ্য ঘূৰি নাহে,